হাই গেছ আজি আকৌ এটা নতুন ৰেচিপি বনাবলৈ লৈছোঁ ৰেচিপিটো হৈছে কুক্টা মই গোটেইখিনি ৰেডি কৰিলোঁৱেই আৰু বাকী কামখিনি আছে সেইখিনি এতিয়া গোটেইখিনি আপোনালোকক দেখাই থাকিম চাই থাকিব সেয়া মই মিক্সিত চব মাৰি ল'লোঁ মাংসখিনিও মাৰি ল'লোঁ আদা নহৰু গোটেই চব একেলগে দি মাৰি লৈছোঁ মাৰি পেলাই জলকীয়া গুড়ি মছলা যি মছলা আপোনালোকে দি দিব পাৰে চবখিনি দি হালধি জলকীয়া গুড়ি চব দিছোঁ যেনেকৈ আমি মাংস বনালে চব দিওঁ সিহঁতক দি গোটেইখিনি আৰু অকণমান ৰিফাইন তেল দি পেলাই মাৰি পেলাই এনেকৈ থৈ দিব অলপ টাইমৰ কাৰণে থৈ দি তাৰপাছত ইয়াক লাডু কৰিব লাগিব আৰু বাকীখিনি দেখ মানে কি কৰোঁ আৰু দেখাই গৈ থাকিম তাৰ যিখিনি আমি মিক্সিত মাৰি লৈছিলোঁ সেইখিনি আমি সৰু সৰু লাডু কৰিম আপোনালোকে দুইখনতেদি যিমান পালিচ কৰিব সিমান ভাল লাগে দেখিবলৈ আনক দিওঁটো যাতে বেকা টেৰা নহয় সেইটো কাৰণে ধুনীয়াকৈ দুইখনতে দি পালিচ কৰোঁ কাৰণ অলপ ৰিফাইন দিয়া হয় যেতিয়া তেলটো থাকেই একদম দুইখনতে দি পূৰা ৰুটিৰ লাডু কৰাৰ নিচিনা কৰিব এতিয়া এয়া চাওক মই তেলত দিছোঁৱেই কালাৰটো খুব ধুনীয়া হয় কিন্তু কম জুই দি টাইম ভাজি থাকিব কাৰণ ভিতৰলৈ যদি মিচিজে কাদাটো ভাল নালাগিব কাৰণে কম জুই দি পেলাই অলপ টাইম ভাজিলে তেতিয়া সিজিব মাছ কিন্তু কালাৰটো বহুত ধুনীয়া লাগে দেখিব মই বৰ বেছি এটা বনোৱা নাই কমাই বনাই মই চাই লৈছোঁ এয়া মোৰ ফাইনেলী কপ্তা ৰেডি হৈ গ'ল হটগেছত ভৰাই থ'ম কাৰণ খোৱাটো লগে এটা নহ'ব অলপ দেৰি যেতিয়া বহুতো বনোৱা নাই কাৰণ ময়ো এবাৰ প্ৰথমেই বনাইছোঁ এয়া চাওক ফাইনেলি ৰেডি কপ্তাহ বনাই হোৱাৰ পাছত মই এয়া আলুখিনি ফ্ৰাই কৰি লৈছোঁ এয়া মই চিকেনো ফ্ৰাই কৰি থৈছোঁ তাত কিন্তু একোৱেই দিয়া নাই কণী নিদিয়াকৈ খালি অকণমান তেল দিছোঁ আৰু ফ্ৰাই কৰি থৈ দিছোঁ আলুখিনিও কৰি ল'ম তাৰপাছতহে মানে বেলেগ চব্জিম আৰু পূৰা ৰেড হোৱালৈকে মানে ভাজি অলপ অলপ ৰেড কালাৰ হৈছে পূৰা ৰেড হোৱালৈকে ভাজি ল'ব কি কালারটা চী ধুনিয়াছে চিকেন কে মানে একদম মাছ তো খাই মই বৰ বেছি ভাল নাপাও কিন্তু মানে ব্রয়লার তো খাই পেল ভাল লাগে পুরাটা ফ্রাই কৰি একদম তার গ্রেভিকা বানালে ভালো লাগে খাওয়া বস্তু খুব ভালেই পাওঁ ভাতৰ লগত সেয়া প্ৰায় ৰেডি হৈ গ'ল আমি খাব পৰা হৈ গ'ল তুলিছে যেতিয়া কমাই দিম আৰু মই ইয়াত মানে কৈছোঁ নহয় টেষ্টটো বহুত আজিলৈ ইমানেই আছিলে ময়ো কাম আছিলে অলপ ওলাই গ'লো বাবাই